হেল্ল' গাইজ, গুড মৰ্ণিং, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আপোনালোকৰ সকলোকে মোৰ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আহক, আজি নতুন এটা ভিডিঅ' আপোনালোকে উপভোগ কৰিব। আজি মই ক'লৈ গৈছোঁ আপোনালোকে সম্পূৰ্ণ চাই থাকিব ভিডিঅ'টো। আৰু কাণ্ডত গামোচাখন লৈ গৈছোঁ। ক'লৈ গৈছোঁ আপোনাক কওক, আমাৰ এই ঢলাতে আই কেঁচা কাঠি থান আছে, তালৈকে ওলাইছোঁ। আপোনালোকো সম্পূৰ্ণ দেখাম ভিডিঅ'টো, তাত কি হয় কি নহয় মন্দিৰটোৰ বিষয়ে অকণমান আপোনালোকক জনাবলৈ চেষ্টা কৰিম। ধলা আই কেঁচা কাঠি থানৰ মন্দিৰটোত বহুত দূৰ দূৰণি মানুহ আহে, বহুত দূৰ দূৰণি, বহুত ডিষ্ট্ৰিক্টৰ বহুত মানুহ হয়। আপোনালোকে দেখাম বাৰু, চাই থাকিব। ভালেখিনি খোজকাঢ়িব লাগিব চাগে, বহুত দূৰ আছে আৰু, খোজকাঢ়ি থাকিম আৰু। চাই ইয়াৰ পৰা গাড়ীবোৰ যাব পৰা নাই, চোৱা ইয়াতে চব গাড়ীবোৰ ৰখা থৈছে। মন্দিৰটোত পাবলৈ এতিয়াও সময় বাকী আছে, এতিয়া আকৌ অট' উঠি দিছোঁ, খোজকাঢ়িবলৈ মন নাই। আৰু ফাগুন মাহৰ দেওবাৰ দিনটোতে আজিৰ দিনটোত বাবু পূজা হয়। কলিয়াহাটী দলং চাই লওক, এইখন মেচিন ন, তাতে বহুত দূৰ সেই লিখা আছে, দলং দুৰ্বল গাড়ী পাৰ নকৰিব কৈছে। কলিয়াহাটী দলং দেই এইখন, আৰু আছে 1 কিলোমিটাৰ পামগৈ আৰু। এয়া সাধাৰণ পাহৰ সোমাই গৈছোঁ। এইখন মেচিন ন, মোৰ ভণ্টিক লগ পাইছে ইয়াতে। হাই, কি খবৰ তোমাৰ? ভালেই, চাকি দি আহিলা? চাকি দি আহিলো, মই আহিছোঁ এতিয়া চাকি দিবলৈ। যা যা, ঠিক আছে, ধন্যবাদ, লগ পালোঁ দেই। অঁ, ঘৰলৈ যাম বাৰু, ঠিক আছে, যাবা আকৌ আজি ঘৰলৈ, যাম। ঠিক আছে, দোকান দোকান চাই লওক, দোকানবোৰ চাই লওক এবাৰ। মই মন্দিৰ আহি পালোঁ, অলপ পিছতে সোমাম। মই জোতা পিন্ধি আছোঁ, ক'ৰবাত খুলি থৈ আহোঁ, কিন্তু জোতা পিন্ধি সোমাব নোৱাৰে ন। দাদাক মৰম দিব, সকলোৱে মৰম দিব, দাদাৰ চেনেলটো চাব, দাদাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ ভাইটি, থেংক ইউ, তুমি চাকি দিলা, মনৰ আশা পূৰণ হ'বলৈ মই দিম অলপ। এটা মাটি চাকি এখন লৈ লওঁ, তেলৰ বাৰু, তেলৰটো কিমান ল'ব? 40 নহয় নাই, এই তেলৰ মাটি চাকি এই মিঠাতেলৰ দিব, টাউন পাল নালাগে, মাছেজ আছে, মাছেজ এটা দি দিব, কিমান দিব? এডাল চাকি লৈ লৈছোঁ, কলিতা লৈ লৈছোঁ, জ্বলাব তেতিয়াহ'লে আপোনালোকে লৈ খোৱা। আপোনালোকে এই ভিডিঅ'টো যোগে দিয়ে সকলোৱে নমস্কাৰ, মোৰটো ধুৱাব দেই। মনৰ শুনাবেই নাই কৰে, খালি ফোনটা লাগে লাগে।
মানে মানুহ যি স্থানত ৰখা হৈছিলে সেই স্থানত কোনো সদাহৰ ব্যক্তি যে ভুলক্ৰমে লৈ গৈছে আপোনালোকক তাতে অনুৰোধ জনাইছোঁ যে উক্ত স্থানত পুনৰ বাইকখন ৰাখিবলৈ আমি বিনম্ৰভাৱে অনুৰোধ জনালোঁ। পাৰ ছাগলী হাঁহ সকলো ইয়ালৈকে লৈ আহিব আপোনাৰ বিচাৰে আপোনাৰ বন্ধু আমাৰ ঘোষণা কৈ কথাই আছে আপোনাৰ যদি নাথাকক কিয় মানে কি পৰা বাকী তেখেতক লগ হৈছে আমার
ইমান মানুষ বহুত মানুষ আছে, গেছ বেলুন আছে, লভ লিখা আছে, এটা লৈ মই উৰাই দিওঁ বুলি ভাবিছোঁ। সবৈতে পূজা কৰিছে দিবলৈ মানে ভিৰ নহয়, চাকি দিবলৈ খায় নাই। এতিয়াও মানুহ আহি আছে, বহুত মানুহ আহি আছে, মোৰ ভাগ লাগিব, মই উভতি আছোঁ। যাওঁতে মই এই বাঁহৰ দলং হৈ যাম,
গাড়ীৰ পৰা নামিলোঁ, এয়া ঘৰ ৰাস্তাত খোজকাঢ়িছোঁ, অলপ পাম এতিয়া ঘৰলৈ।